Hello friends, মোৰ আন এটা ভিডিঅলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম। আজি এটা বহুত ইজি ৰেচিপি লৈ আহিছোঁ। যেতিয়া আপোনাৰ পিজ্জা খাবৰ মন যাব, তেতিয়া আপোনালোকে এনেকৈ এটা সহজ ৰেচিপি বনাই খাব পাৰিব। মোৰ এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে, প্লিজ ছাবস্ক্রাইব এটা কৰিবলৈ কনজুচি নকৰিব। তেতিয়া হলে বকবক নকৰি আৰম্ভ কৰো ৰেচিপিটো বনাবলৈ। এই ৰেচিপিটো আপোনালোকে কাপ পিজ্জা বুলি ক'ব পাৰে, মগ পিজ্জা বুলি ক'ব পাৰে, কটোৰী পিজ্জা বুলি ক'ব পাৰে, যিয়ে কয়। কাৰণ এইটো আপোনালোকে কাপতো বনাব পাৰে, মগতো বনাব পাৰে, বা বাতিতো বনাব পাৰে, য'তে বনাই বনাব পাৰে। মই আজি এই ৰেচিপিটো এটা বাতিত বনাম। আৰু ইয়াৰ কাৰণে লৈছোঁ মই 3 চামুচ ময়দা আৰু অকণমান বেকিং চ'ডা, অকণমান বেকিং পাউডাৰ, মানে আধা আধা চামুচ ল'ব লাগিব, অকণমান নিমখ। আৰু ইয়াতে দিম মই এতিয়া বৰ্তমান 2 চামুচ গাখীৰ দিম। পিছত যদি অকণমান টাইট হয় তেতিয়াহ'লে আৰু 1 চামুচ দি দিম। আৰু তাৰপিছত দিম ইয়াতে মই 1 চামুচ ৰিফাইন অইল। এতিয়া ধুনীয়াকৈ আপোনালোকে লাৰি দিব এইখিনি আৰু মিক্স কৰি দিব। গাখীৰ ৰিফাইন তেলৰ যিখিনি বস্তু দিছোঁ ইয়াতে ধুনীয়াকৈ মিক্স কৰি ল'ব। মই এই ৰেচিপিটো আজি সন্ধিয়াতে বনালোঁ, সেইকাৰণে ভিডিঅ'ৰ কোৱালিটিটো অলপ বেলেগ হৈছে, মানে আন্ধাৰ হৈছে। প্লিজ ইগন'ৰ কৰিব আপোনালোকে। মোৰ ইয়াতে গাখীৰ কম হৈছে, সেইকাৰণে মই আৰু 1 চামুচ গাখীৰ দি ধুনীয়াকৈ এইখিনি চাৰিওফালে সমান কৰি লৈ ল'ম। তাৰপিছত ইয়াতে মই পিজ্জা চচ ইউজ কৰিছোঁ, আপোনালোকে টমেটো কেটচআপো ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত ধুনীয়াকৈ এইখিনি চাৰিওফালে লগাই ল'ম। ময়দাৰ পৰিমাণ মই ইয়াতে 3 চামুচ দিছোঁ এইকাৰণে, কাৰণ বেছিকৈ দিলে কি হয়, কেতিয়াবা তৰফফালে নিসিজে, সেইকাৰণে ভাল নালাগিব খাই। সেইকাৰণে আপোনালোকে পৰাপক্ষলৈ 3 চামুচে ময়দা দিব। তাৰপিছত ইয়াতে মই কেপচিকাম আৰু পিঁয়াজ দিছোঁ, দি অকণমান ওপৰতে দি দিম। আপোনালোকে ইয়াতে অকণমান বিলাহীও দিব পাৰে, কিন্তু মই দিয়া নাই, মোৰ আজি কেপচিকাম আৰু পিঁয়াজেৰে খাবলৈ মন আছিলে। তাৰপিছত ইয়াতে দিব আপোনালোকে চিজ দি দিব। মই ইয়াতে মজেৰেলা চিজ ব্যৱহাৰ কৰিছোঁ, আৰু আপোনালোকে ইয়াতে পিজ্জা হাৰ্বছ যিবোৰ পোৱাই সেইবোৰো দিব পাৰে। মই আজি এয়া অ'ভেনতে বনাম। আপোনালোকে কেৰাহীৰ ওপৰত ষ্টেণ্ড ৰাখি যেনেকৈ কেক বনায় তেনেকৈ বনাব পাৰে। যদি আপোনালোকে কেৰাহীত বনায় তেতিয়াহ'লে 10 বা 15 মিনিট সময় লাগিব, আপোনালোকে মাজে মাজে এবাৰ চেক কৰি চাব। মোৰ টাইম হৈছে অ'ভেনত 200 ডিগ্ৰীত 10 মিনিটৰ কাৰণে বহুৱাই দিছোঁ। মোৰ পূৰাপূৰি সময় 10 মিনিটেই লাগিছে, আৰু দেখিছে 10 মিনিটৰ পিছত মোৰ ৰেডি হৈ গ'ল। কোনোবাই যদি বনাই খাই পোৱা নাই তেতিয়াহ'লে প্লিজ এবাৰ খাই চাব, ভিতৰফালে দেখিছেনে কিমান ধুনীয়াকৈ সিজি গৈছে, আৰু একদম খাবলৈ বহুত সোৱাদ আছিলে। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব ঘৰতে, বহুত ধুনীয়া লাগে খাই। মোৰ এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে, প্লিজ লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু কোনোবাই যদি মোৰ চেনেলৰ ভিডিঅ'বোৰ নতুনকৈ চাই আছে, প্লিজ আপোনালোকে ইয়াতে ছাবস্ক্ৰাইব কৰি দিব। আকৌ আহিম নতুন এটা ৰেচিপি আৰু ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ বাই বাই।